খহনীয়াৰ কবলত জুৰিয়াৰ এখন বিদ্যালয় অবৈধ ফিছাৰী খননে ভাবুকি কঢ়িয়াই আনিছে। এতিয়া বিদ্যালয়খনলৈ খহনীয়াৰ কবলত ৰূপহী হাতৰ কঠালগুটি জেবি বিদ্যালয় বিদ্যালয় প্ৰাংগণত বিষয়টো সন্দৰ্ভত আলোচনা সচেতন ৰাইজৰ বিভাগীয় কৰ্তৃপক্ষক ব্যৱস্থা গ্ৰহণৰ দাবী জনাইছে অঞ্চলবাসীয়ে। এই বিদ্যালয়খন এতিয়া লেতেৰি জানৰ গৰা খহনীয়াই খহাই নিব লগা অৱস্থা হৈছে, প্ৰায় নিচেই ৱাল ফাটি গৈছে। গতিকে বিভাগীয় কৰ্তৃপক্ষক আমি অনুৰোধ জনাওঁ, বিভাগীয় কৰ্তৃপক্ষই যাতে ইয়াৰ এটা ইয়াৰ প্ৰটেকশ্যনৰ কাৰণে বিহিত ব্যৱস্থা গ্ৰহণ কৰে। এই যিটো লেতেৰি হেৰি, এই স্কুলৰ পৰা লেতেৰি দূৰত্বটো অলপ বেছি আছিলে, কিন্তু বৰ্তমান এই খহি মানে কৰাখহনীয়া হৈ ই একেবাৰে স্কুলৰ কাষ পালেহি আৰু লাহে লাহে আমাৰ স্কুলো খহাবলৈ আৰম্ভ কৰিছে। চ' ইয়াৰ কাৰণে চৰকাৰে যাতে আৰু উৰ্ধতম কৰ্তৃপক্ষই বিহিত ব্যৱস্থা গ্ৰহণ কৰে তাৰ বাবে মই খহনীয়াৰ কবলত জুৰিয়াৰ এখন বিদ্যালয় অবৈধ ফিছাৰী খননে ভাবুকি কঢ়িয়াই আনিছে। এতিয়া বিদ্যালয়খনলৈ খহনীয়াৰ কবলত ৰূপহী হাতৰ কঠালগুটি জেবি বিদ্যালয় বিদ্যালয় প্ৰাংগণত বিষয়টো সন্দৰ্ভত আলোচনা সচেতন ৰাইজৰ বিভাগীয় কৰ্তৃপক্ষক ব্যৱস্থা গ্ৰহণৰ দাবী জনাইছে অঞ্চলবাসীয়ে। এই বিদ্যালয়খন এতিয়া লেতেৰি জানৰ গৰা খহনীয়াই খহাই নিব লগা অৱস্থা হৈছে, প্ৰায় নিচেই ৱাল ফাটি গৈছে। গতিকে বিভাগীয় কৰ্তৃপক্ষক আমি অনুৰোধ জনাওঁ, বিভাগীয় কৰ্তৃপক্ষই যাতে ইয়াৰ এটা ইয়াৰ প্ৰটেকশ্যনৰ কাৰণে বিহিত ব্যৱস্থা গ্ৰহণ কৰে। এই যিটো লেতেৰি হেৰি, এই স্কুলৰ পৰা লেতেৰি দূৰত্বটো অলপ বেছি আছিলে, কিন্তু বৰ্তমান এই খহি মানে কৰাখহনীয়া হৈ ই একেবাৰে স্কুলৰ কাষ পালেহি আৰু লাহে লাহে আমাৰ স্কুলো খহাবলৈ আৰম্ভ কৰিছে। চ' ইয়াৰ কাৰণে চৰকাৰে যাতে আৰু উৰ্ধতম কৰ্তৃপক্ষই বিহিত ব্যৱস্থা গ্ৰহণ কৰে তাৰ বাবে মই খহনীয়াৰ কবলত জুৰিয়াৰ এখন বিদ্যালয় অবৈধ ফিছাৰী খননে ভাবুকি কঢ়িয়াই আনিছে। এতিয়া বিদ্যালয়খনলৈ খহনীয়াৰ কবলত ৰূপহী হাতৰ কঠালগুটি জেবি বিদ্যালয় বিদ্যালয় প্ৰাংগণত বিষয়টো সন্দৰ্ভত আলোচনা সচেতন ৰাইজৰ বিভাগীয় কৰ্তৃপক্ষক ব্যৱস্থা গ্ৰহণৰ দাবী জনাইছে অঞ্চলবাসীয়ে। এই বিদ্যালয়খন এতিয়া লেতেৰি জানৰ গৰা খহনীয়াই খহাই নিব লগা অৱস্থা হৈছে, প্ৰায় নিচেই ৱাল ফাটি গৈছে। গতিকে বিভাগীয় কৰ্তৃপক্ষক আমি অনুৰোধ জনাওঁ, বিভাগীয় কৰ্তৃপক্ষই যাতে ইয়াৰ এটা ইয়াৰ প্ৰটেকশ্যনৰ কাৰণে বিহিত ব্যৱস্থা গ্ৰহণ কৰে। এই যিটো লেতেৰি হেৰি, এই স্কুলৰ পৰা লেতেৰি দূৰত্বটো অলপ বেছি আছিলে, কিন্তু বৰ্তমান এই খহি মানে কৰাখহনীয়া হৈ ই একেবাৰে স্কুলৰ কাষ পালেহি আৰু লাহে লাহে আমাৰ স্কুলো খহাবলৈ আৰম্ভ কৰিছে। চ' ইয়াৰ কাৰণে চৰকাৰে যাতে আৰু উৰ্ধতম কৰ্তৃপক্ষই বিহিত ব্যৱস্থা গ্ৰহণ কৰে তাৰ বাবে মই আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।